নাও বুড়িলেও টিঙৰ পৰা নানামে ৰণুজ পেগু সেবা ধ্বংস হলেও চকী নলৰে ৰমেশ জৈনৰ নৈতিক দাৰিদ্ৰৰ প্ৰশ্নত ওলোটা খৰকিয় শিক্ষামন্ত্ৰী সেবা ধ্বংসৰ এয়া পৰিকল্পিত ষড়যন্ত্ৰ নেকি নৈতিকতাৰ প্ৰশ্নত চৰম পাভলতি শিক্ষামন্ত্ৰী ডাক্তৰ ৰণুজ পেগুৰ কোনো পৰিস্থিতিতেই টিঙৰ পৰা ননমাৰ সংকল্প লৈছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে লাগিলে নাও বুৰি যাওক সেৱা ধ্বংস হৈ যাওক কোনো কাৰণতে সেৱাৰ অধ্যক্ষ ৰমেশ জৈনৰ গাত আঁচোৰ পৰিবলৈ নিদিয়ে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে সেইবাবে তদন্তৰ আওতালৈ নাহে সেৱাৰ বহু বিতৰ্কিত অধ্যক্ষ ৰমেশ জৈন হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ নামত চৰম বাহুৱালীৰ আশ্ৰয় লোৱাৰ পাছতো নৈতিক দায়িত্ব স্বীকাৰ নকৰে শিক্ষা বিভাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্যৰ্থতাৰ দায়িত্ব স্বীকাৰ কৰাৰ চলেৰে যেন সেৱাক দি গ'ল ক্লিন চিট শুকুৰবাৰে পুনৰ আকুৰগোজ স্থিতিৰে পালমৰা মন্তব্য কৰিলে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে এইদৰে শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ চকুত আজিও নিষ্কলংক সেৱা কিন্তু 4 লক্ষাধিক হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থীৰ লগত হেতালি খেলা সেৱা ধোৱা তুলসীৰ পাত হ'ব পাৰেনে কাৰণ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ সামগ্ৰিক ব্যৱস্থা পৰিচালনা কৰে সেৱাই প্ৰশ্ন কাকত প্ৰস্তুতৰ পৰা ফলাফল ঘোষণালৈ সকলো কাম প্ৰক্ষিতভাৱে সম্পূৰ্ণ কৰাৰ দায়িত্ব সেৱাৰ আঠ বাটত যাতে প্ৰশ্ন কাকতৰ টোপোলা খুলিব নোৱাৰে সেয়া সুনিশ্চিত কৰাৰ দায়িত্বও সেৱাৰ সামগ্ৰিকভাৱে এই কাম কৰাত ব্যৰ্থ হৈছে সেৱা ইয়াৰ বাবে নৈতিক দায়িত্ব মূৰ পাতি সেৱাই ল'ব লাগিব কোনোবা শিক্ষকে যদি আগতীয়াকৈ প্ৰশ্ন কাকতৰ টোপোলা খুলিব পাৰিছে সেয়াও সেৱাৰ ব্যৱস্থাৰে দুৰ্বলতা ইয়াৰ বাবেও জবাবদিহি হ'ব লাগিব সেৱা আৰু সেৱাৰ অধ্যক্ষ ৰমেশ জৈন বিগত 7 বছৰ ধৰি সেৱাৰ অধ্যক্ষৰ আসনত আছে এইগৰাকী ৰমেশ জৈন সেৱাৰ অধ্যক্ষৰ সৰ্বোচ্চ কাৰ্যকাল 6 বছৰ যদিও ৰাজ্য চৰকাৰে 7 বছৰ ধৰি অধ্যক্ষৰ আসনত বহুৱাই ৰাখিছে ৰমেশ জৈনক ৰাজ্য চৰকাৰৰ চকুত সেৱাক পৰিচালনা কৰিব পৰা দ্বিতীয়জন আমোলা এইখন অসমত নাই সেইবাবেই অৱসৰৰ পাছতো ৰমেশ জৈনক বহুৱাই ৰাখিছে সেৱাৰ অধ্যক্ষৰ আসনত বাৰম্বাৰ বিতৰ্কৰ পাছতো ৰমেশ জৈনৰ চকী নলৰে সেৱাৰ পৰা কিন্তু এইবাৰ সেৱাৰ পৰীক্ষা ব্যৱস্থাৰ চৰম দুৰ্বলতা ৰাজহুৱাকৈ উন্মোচিত হৈ পৰিছে তাৰ পাছতো আত্মসংস্কাৰৰ চিন্তা নাই সেৱা আৰু অসম চৰকাৰৰ বৰং দায়িত্ব পালনত চৰম ব্যৰ্থ ৰমেশ জৈনক সেৱাত বাহাল তবিয়তে ৰখাৰ বাবেহে উঠি পৰি লাগিছে মুখ্যমন্ত্ৰীৰ পৰা শিক্ষামন্ত্ৰীলৈ সকলো যাৰ বাবে সৰ্বত্ৰ চৰ্চা আৰম্ভ হৈছে ৰমেশ জৈনৰ দৰে চৰম ব্যৰ্থ অৱসয়ী আমোলা এজনক সেৱাত বহুৱাই ৰাখি অনুষ্ঠানটোৰ বিশ্বাসযোগ্যতা চিৰকালৰ বাবে নোহোৱা কৰাৰ চৰ্চা চলিছে নেকি না মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ হোৱাৰ বাবেই সেৱা ধ্বংস হৈ গ'লেও ৰমেশ জৈন বাহাল থাকিব সেৱাত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট